নমস্কাৰ, ৰূপান্তৰ আন এক খণ্ডলৈ স্বাগতম জনাইছোঁ। এইবাৰৰ বিষয় আমাৰ কিছু ব্যতিক্ৰম। মই প্ৰথমে গৈছোঁ এজন ব্যক্তিৰ কাষলৈ, হয় মনোজ লস্কৰ। আজিৰ যি বিষয়ৰ বিষয়ে আমি পিছত কথা পাতিম, কিন্তু মই প্ৰথমেই আমাৰ ষ্টুডিঅ'ত যিখিনি আজি অতিথি আছে তেওঁলোকৰ এটা সৰু চমু পৰিচয় পোনপ্ৰথম মই কাষৰ পৰাই যাওঁ তেতিয়াহ'লে। ধন্যবাদ তুলিকা। এয়া হ'ল আমাৰ দিগন্ত ফ্লিট অনাৰ্ছ। আমাৰ আচলতে প্ৰত্যেকজনেই ফ্লিট অনাৰ্ছ হয়, কেবৰ ব্যৱসায়ৰ লগত এতিয়া জড়িত হৈছে প্ৰত্যেকজনেই যুৱকে, দেই আমি চবেই যুৱক। তাৰোপৰি গতিকে কি বুলি কয়, এয়া হ'ল পল্লৱ গগৈ। পল্লৱ তেখেতো কি বুলি কয়, কেবৰ ব্যৱসায়ৰ লগত যোৱা ডেৰ বছৰ জড়িত। এয়া হ'ল দিৱস খাউন, ৱাজিবুৰ কি বুলি কয়, এতিয়া নেশ্যনেল চেনেলৰ এটা ফিগাৰ এতিয়া কেবৰ, প্ৰণৱ শইকীয়া। এয়া হ'ল আমাৰ কি বুলি কয়, পৰিচয় কংকন। এয়া হ'ল আমাৰ কি বুলি কয়, কিশোৰ। গতিকে কি বুলি কয়, আমাৰ আৰু বহুত আহিব লগা আছিলে আচলতে। মই এইখিনিতে কওঁ, এইসকল কেব অনাৰ চালকৰ সৈতে আমাৰ ষ্টুডিঅ'ত আজি এজন বিশেষ অতিথি আছে, এজন বিশেষ কৰ্মচাৰী নিউজ 18 অসম নৰ্থ ইষ্টৰ। খুব প্ৰতিভাৱান এই যুৱক, যুৱকৰ প্ৰতিভা আমি দেখুৱাম তেওঁ কি প্ৰতিভা আছে, আৰু সেই প্ৰতিভা দেখি আপোনালোকো মন্ত্ৰমুগ্ধ হ'ব মই নিশ্চিত সেই বিষয়ত। আৰু নাম হৈছে বিচিত্ৰ বৰা, মই পৰিচয় কৰাই দিছোঁ। আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ কৰ্মচাৰী, তেওঁ খুব সাধাৰণ চাকৰি এটা কৰি আছে। মই তেওঁৰ কামৰ যি যোগ্যতা, সেই যোগ্যতাৰ বিষয়ে পিছত কথা পাতিম। বিচিত্ৰ ব্যক্তিত্ব বা বিচিত্ৰ যি কামৰ দক্ষতা, সেই বিষয়ে পিছত কথা পাতিম। কিন্তু বিচিত্ৰৰ আন বহু প্ৰতিভা আছে, দক্ষতা আছে। বিচিত্ৰই মেণ্ডলিন লৈ আছে, খুব ধুনীয়া মেণ্ডলিন বজায়, সেই বিষয়ে আমি শুনিম। কিন্তু প্ৰথমে মই কাষত গৈছোঁ, মোৰ কাষত খুব ধুনীয়া দেখিবলৈ ল'ৰা এজন আছে, দেখিবলৈ ধুনীয়া আৰু যথেষ্ট মানে একদম বহুত কেইজন আছে আমাৰ মাজত যিকেইজন অতি উচ্চ শিক্ষিত, হয়নে মনোজ লস্কৰ? মই ভুল কৰা নাই, আপুনি যদি নিজে পৰিচয় কৰাই দিয়ে বা তেওঁলোকক যি আছে এখেতে, এওঁ নিজে এজন ডাঙৰ ৰাষ্ট্ৰীয় কাকতত তেওঁৰ লিখনি ওলাইছে বুলি কৈছে, আমি সেই বিষয়ে আপোনালোকক জনাইছোঁ। মোৰ কাষত অতি প্ৰতিভাৱান, দক্ষ, উদ্যোগী কেইগৰাকীমান ব্যক্তি আছে। মই নিজে আজি গৌৰৱান্বিত তেওঁলোকৰ মাজত বহি, আৰু এজন এম কম পাছ কৰা ল'ৰা, তেওঁ নিজে কেবৰ ব্যৱসায়ৰ লগত জড়িত। কেবৰ ব্যৱসায় যথেষ্ট প্ৰত্যাহ্বানমূলক, আমি জানো। বাহিৰৰ পৰা দেখিবলৈ যিমান ছবিখন মধুৰ বা সুন্দৰ, আচলতে ব্যৱসায়টোত জড়িত হৈ পৰিলে যিখিনি প্ৰত্যাহ্বান আহে, সেই প্ৰত্যাহ্বান যোনে ব্যৱসায়টোত জড়িত তেওঁলোকে বুজি পায়, সেই বিষয়ে আমি কথা পাতিম। কিন্তু মই প্ৰথমে বিচিত্ৰৰ এটা গান অকণমান আগবঢ়াব বিচাৰিছোঁ। ইমান ধুনীয়া গান আৰু মেণ্ডলিনত যি সুৰৰ মূৰ্চনা, আমাৰ মানে মন গৈছিল আমি শুনিয়ে থাকিম। বিচিত্ৰ বৰা এজন স্নাতক ডিগ্ৰীধাৰী, কিন্তু খুব সাধাৰণ চাকৰি কৰি আছে। তেওঁৰ যোগ্যতাৰ বিপৰীতে এই চাকৰিটো হয়তো খুবেই সাধাৰণ।
আৰু তেওঁৰ যি প্ৰতিভা, এনেধৰণৰ প্ৰতিভা আমাৰ মাজত বহুত আছে। মোৰ কাষত থকা অতিথিকেইগৰাকীৰ সৈতেও এনেধৰণৰে কিছু অভিজ্ঞতা আমি আজি আমি অভিজ্ঞতাৰ কথা পাতিম। আৰু মই প্ৰথমে মোৰ কাষত বহা এগৰাকী কাষলৈ গৈছোঁ, ৱাজিবুৰৰ কাষলৈ গৈছোঁ। ৱাজিবুৰ, আপুনি এজন খুব ভাল প্ৰবন্ধকাৰ আমি গম পালোঁ এইমাত্ৰ। আৰু আপুনি কেনেকৈ ব্যৱসায়লৈ আহিলে বা প্ৰত্যাহ্বান সমস্যা কি হৈছে? 2015 যেতিয়া উবেৰ আহিছিলে তেতিয়া মই তেতিয়া গুৱাহাটীত আহিছিলোঁ, যেতিয়া আগতে মই চাকৰি কৰি আছিলোঁ বাহিৰত, তেতিয়া সেই প্ৰথম ৰাইডাৰ হিচাপে আছিলোঁ ইয়াত উবেৰত। মানে এটা ৰাইড লওঁ তেতিয়া দেখোঁ আৰু বিজনেছটো, সুধোঁ মানুহক যে দাদা গাড়ী চলাই কেনেকুৱা পাইছে কি নাই। তাৰপিছত নিজে এখন ল'লোঁ, তাৰপিছত লোৱাৰ পিছত এখন বেলেগে চলায়, তাৰপিছত আৰু এখন লোৱা হ'ল। তেতিয়া অলপ দিন দুদিন নিজে চলাই চালোঁ কেনেকুৱা লাগে, চলাই বহুত মানুহ ভাল ভাল মানুহ লগো পালোঁ, এক্সপিৰিয়েঞ্চো এটা হ'ল কেনেকুৱা কি। তাৰপিছত এতিয়া লাহে লাহে আৰু তেনেকৈ চবেই আমি গ্ৰ' কৰি আছোঁ আৰু দাদাহঁতৰ লগত চবতে মিলি আমি চবেই একেলগে এতিয়া লাহে লাহে বিজনেছটো আমাৰ গ্ৰ' হৈ গৈ গৈ আছে। পঢ়িবলৈ পোৱা নাই প্ৰবন্ধটো? অঁ, একচুৱেলি আগতে ষ্টাৰ্টিঙত মই মানে আফটাৰ মানে MBA কৰাৰ পাছত এক্সিছ বেংকত চাকৰি কৰি আছিলোঁ দিল্লীতে। তাৰপিছত আহিলোঁ, তাৰপিছত ধৰি লওক আকৌ ইয়াতে কৰি আছিলোঁ বেলেগত। তেনেকৈ কৰাৰ পিছত যেতিয়া এজন টাইমছ অফ ইণ্ডিয়া এজন ভাল ৰিপৰ্টাৰ এজন লগ পাইছিলোঁ মই, তেওঁক লগ পাওঁতে সুধিলে মোৰ বিষয়ে যে আপুনি কেনেকৈ কি কৰিলে। তেওঁ কথাবোৰ তেওঁ লাহে লাহে কথা পাতি থাকিলে ওলাই যায় যে তেওঁ ক'লে যে আপোনাৰ বিষয়ে এটা আৰ্টিকেল এটা লিখিম। মোক ক'লোঁ ঠিক আছে লিখিব, মই ইমান ভবা নাছিলোঁ আৰু। তেওঁ সুধিলে যে ইন ফিউচাৰ কি কৰিব বিচাৰে, তাৰ মই ক'লো ফিউচাৰ ধৰি লওক আমাৰ কেব বিজনেছো যেতিয়া আছে এটা ভাল ডাঙৰ ট্ৰেভেল এজেঞ্চি চবৰে মিলিজুলি হ'লে ভাল হয় আৰু অসমত তেনেকৈ। আৰু যিবোৰ ধৰি লওক আনএমপ্লয়েড ইউথো আছে সিহঁতৰো এটা ভাল মানে এটা স্থাপন পাওক চবেই, সেইটোৱে আমি চবেই বিচাৰোঁ তেনেকৈ আৰু। নিজে কিবা এটা কৰাৰ আগ্ৰহ লৈ আপুনি আগবাঢ়ি আহিলে, কিন্তু প্ৰত্যাহ্বান যথেষ্ট আছে। হয়, কষ্টও হয় ইয়াত। নিজে গাড়ী চলাইছে আপুনি? নিজেহে দুদিনমান চলাই চাইছিলোঁ তেতিয়া কেনেকুৱা লাগে, ভালো লাগিছিলে। তাৰ মানুহ বেলেগ বেলেগ বিভিন্ন লগ পাওঁ, কিন্তু কষ্ট আছে ধৰি লওক তেতিয়া। তাৰপিছত কি হয়, বিভিন্ন ৰাইডাৰ্ছ লগ পোৱা হয়, এটা লগ মানে এটা ৰিলেশ্যনো বনায় কাৰোবাৰ লগত, ভাল হয়, ফ্ৰেণ্ডশ্বিপ হয় তেনেকৈ কিছুমান ৰাইডাৰ্ছৰ লগত। আৰু উবেৰ অহাৰ পিছত বহুত মানুহ ইয়াত এটা এমপ্লয়মেণ্ট পাইছে চব ফালৰ পৰা, বেংকেও সহায় কৰে লোনৰ কাৰণে। তো আনপ্লয় যিমানবোৰ আছে, নিবনুৱা ল'ৰা আছে, চবেই ভাল ভাল এটা প্লেটফৰ্ম এটা পাইছে। তো সবৰে এটা সুবিধা হৈছে এইটো ইয়াত অহাৰ পিছত। মই এইখিনিতে এটা প্ৰশ্ন কৰিব পাৰোঁ নেকি? মই এটা খুব সাধাৰণ প্ৰশ্ন এটা কৰিব বিচাৰিছোঁ যে এই মুহূৰ্তত ষ্টুডিঅ'ত থকা অধিকাংশই উচ্চ শিক্ষিত, কিন্তু তেওঁলোক কেবৰ ব্যৱসায়ৰ প্ৰতি আকৰ্ষিত হ'ল, লাভ হয়তো খুব সাংঘাতিক হোৱা নাই আপোনালোকৰ, কিন্তু তথাপিও আপোনালোকে এটা প্ৰত্যাহ্বান থকা ব্যৱসায় বা প্ৰত্যাহ্বান থকা এটা ক্ষেত্ৰত আপোনালোকে ভৰি দিছে, কেনেধৰণে মটিভেট হ'ল বা কেনেধৰণে অনুপ্ৰেৰণা পায় আপোনালোকে এই বাটত আহিলে, আপোনাৰ পৰা যদি জানিব বিচাৰোঁ অকণমান। আপোনাৰ পৰিচয়টো দি ল'ব। মোৰ নাম কংকন নাথ, মই ইঞ্জিনিয়াৰিং পাছ কৰিলোঁ 2014ত। ইঞ্জিনিয়াৰিং পাছ কৰিছে আপুনি, চিভিল ইঞ্জিনিয়াৰিং? হয়। তাৰপিছত মই কিবা কিবি প্ৰজেক্টত বহুত কাম কৰিলোঁ, এতিয়াও কৰি আছোঁ ক'ৰবাত ক'ৰবাত, হ'লেও ইমান একো মানে পাৰ্মানেণ্টলি ছেটেল লাভ বুলি মই ক'ব নোৱাৰোঁ। বাট যোৱা বছৰ কি হ'ল, মই উবেৰ এটাচমেণ্ট কৰিলোঁ এৰাউণ্ড ফেব্ৰুৱাৰী মাহত। চবৰ পৰা সুধিলোঁ ভাল বিজনেছ, চবৰে ক'লে সেই সময়ত, মানে সেই সময়ৰ কথা কৈছোঁ নতুনত। তাৰপিছত এনেকৈ আগুৱাই গৈ ভাবিলোঁ গাড়ী এখন দিওঁ, ডিলাৰক কথা পাতিলোঁ, চবেই লোনৰ পৰাও বহুত বেংকৰ পৰাও মানে লোনৰ মানে এইটো সুবিধাটো পালোঁ, পাই মেলি কিবাকৈ চবখিনি A to Z মিলাই গাড়ীখন ল'লোঁ। লৈ বাৰু ঠিকে চলি আছিলে এটা সময়লৈকে, বাট আজি কিছুদিনৰ পৰা, কিছুদিন নহয় কিছু মাহৰ পৰা মানে মানে খুবেই মানে এটা বহুত প্ৰব্লেমত ফেচ কৰি আছোঁ। কেনেধৰণৰ সমস্যা? সমস্যা কেনেকুৱা মানে, ড্ৰাইভাৰ ইছ্যু, ড্ৰাইভাৰ এজন ড্ৰাইভাৰ আপোনাৰ তাত কাম কৰিব এনেকুৱা হয়, সি বস্তুটো শিকি লয়, এইটো কমপ্লিট আপোনাৰ ইণ্টাৰনেট বেছড নেটৱৰ্ক, বুকিং আহে অনলাইন, চব ফাই মানে অলপ এডুকেটেড ড্ৰাইভাৰ লাগে। সি এডুকেটেড হওক বা নহওক সি কামখিনি কৰে ঠিকে, কিন্তু কিছুদিন কিছু মাহ পিছত এনেকুৱা হয় সি মানে কোনোবাই কোনোবাই মটিভেট কৰে বা কোনোবাই বেছি এটা অফাৰ কৰে, মই যিটো দি আছোঁ তাক, তাৰ যিটো মানে নিজে গাড়ী চলাবলৈ বাধ্য হৈছে তাৰ কাৰণে, নিজৰ গাড়ী তেনেকুৱা হৈ আছে। মোৰ EMI নোলায়, EMI নোলায় কাৰণ EMI টো বেংকক দিবই লাগিব, বেংকে এতিয়া কেনেকৈ ক'ৰ পৰা মেহিন হ'লে কি কৰিম। তাৰপিছত তেনেকৈ এতিয়া বিজনেছ ইমান ঠিক নহয় আৰু, তাৰপৰা চলি আছোঁ কিবাকে, সেইটোৱে আৰু কি ক'ম। মই এইখিনিতে এটা দৰ্শকসকলৰ বাবে জনাওঁ, এই মুহূৰ্তত গুৱাহাটীৰ মহানগৰীত 10,000 ৰেডিঅ' টেক্সি আছে বুলি আমি এটা সম্যক ধাৰণা এটা কৰিব পাৰোঁ। তাৰে হয়তো 3,000 এনেকুৱা যুৱক আছে যিসকলে নিজে গাড়ী ক্ৰয় কৰি তেওঁলোকে গাড়ী চলাই আছে, তাৰে অধিকাংশই উচ্চ শিক্ষিত। আমাৰ ষ্টুডিঅ'ত থকা যিসকল আজি অতিথি, তেওঁলোকৰ অধিকাংশই উচ্চ শিক্ষিত, তেওঁলোকে ব্যৱসায় আৰম্ভ কৰিছিল, কিন্তু বিভিন্ন কাৰণত তেওঁলোকে নিজে গাড়ী চলাবলৈ বাধ্য হৈছে, বিভিন্ন প্ৰত্যাহ্বান আহিছে, কাৰণ গাড়ী এখন তেওঁলোকে নিজৰ পকেটৰ পইচা দি
গাড়ীখন ক্ৰয় কৰে, ই এম আই দিবলগীয়া হয়, ই এম আই ভৰিবলগীয়া হয়, হয়তো বহু সময়ত সেই ই এম আই নোলায়, যাৰ বাবে তেওঁলোকে এখন নিজৰ মঞ্চ গঠন কৰিছে য'ত ইজনে সিজনক সহায় কৰিবলৈ বা সমৰ্থন কৰিবলৈ তেওঁলোকে কাষত থাকে বা একগোট হৈ থাকে, যাৰ কাৰণে আজি আমি এইসকল অতিথিক একেলগে পাইছোঁ। হয়তো আমি নাপালোহেঁতেন সেই মঞ্চখন নথকা হ'লে। মঞ্চখনৰ বিষয়ে মনোজ লস্কৰে অকণমান জনাব, অকণমান যদি কয়। আচলতে কি হয়, বাহিৰতো বহুত আগৰ পৰাই কেবৰ কনচেপ্টটো আছিলে, যিহেতুকে তেতিয়া মানুহে সেই সময়তো ইণ্টাৰনেটৰ যিটো আমাৰ এতিয়া আমাৰ যিটো গ্ল'বেলাইজেশ্যনৰ সময়ত যিটো ইণ্টাৰনেট, আমাৰ ইয়াতো বহুত দেৰিকৈ আহিছে আচলতে। আমি আজি সাধাৰণ মানে এক শ্ৰেণী মানুহে গ্ৰহণ কৰি আছিলে সুবিধাখিনি, এতিয়া প্ৰায় সংখ্যক লোকে গ্ৰহণ কৰা হৈছে, লগত এণ্ড্ৰইড ফোনটো থাকেই, টেপটো থাকেই। তো গতিকে আগতে আছিলে যেতিয়াকে বাহিৰত যেতিয়া মানুহবিলাক গৈছিলে, বিদেশত যিসকল মানুহ গৈছিলে, তেওঁলোকে তাত দেখিছিলে যে হয় চুইচ মোবাইলটোত কি বুলি কয় টিপি দিলে গাড়ীখন আহিলে, তাত গৈ নমাই দিলে উইদাউট বাৰ্গেনিং কি বুলি কয় পে'মেণ্ট হয়। তাৰপিছতে আমাৰ গুৱাহাটীৰো তেনেকৈ আমাৰ বাহিৰৰ যিবিলাক মুম্বাই হওক, বেংগালোৰ হওক, দিল্লী হওক, তাত এই ধৰণৰ এটা মানে ব্যৱস্থাটো আহিছিলে। তাৰ কিছুদিন দেৰি পলমকৈ হ'লেও গুৱাহাটীলৈ আহিলে, অ'লা আহিলে, উবেৰ আহিলে। তাৰ আগতে গুৱাহাটীত কিন্তু আছিলে প্ৰাইম কেব আছিলে, গ্ৰীণ কেব আছিলে, এই ধৰণৰ কেববিলাক আছিলে। গ্ৰীণ কেব ইয়াৰে স্থানীয় যুৱকে আৰম্ভ কৰা, কিন্তু গ্ৰীণ কেব নচলিল ভালকৈ। নচলিল নহয় কি হ'ল, তেতিয়া মানে মানে আছিলে সেই পৰ্যায়ত সেইখিনিয়ে আছিল, ঠিকেই আছিলে। তাতো তেওঁলোকে এটা চবৰে নিজা টাইম হেৰি বান্ধি দিছিলে, কাৰোবাৰ 15 টকা পাৰ কিলোমিটাৰ গ্ৰীণ কেবৰ ক্ষেত্ৰত বা বেলেগৰ ক্ষেত্ৰত 17 টকা 18 টকা পাৰ কিলোমিটাৰ কৰি দিছিলে। যেতিয়া কি বুলি কয় গোটেই টেকন'লজিটো চেঞ্জ হ'ল, যেতিয়া নেটত গোটেই এতিয়া মানে তেতিয়া ফোনটো কৰি দিয়ে গাড়ীখন কি বুলি কয় লিমিটেশ্যন, গাড়ী ইমান নাছিলে, যিমানখিনি ৰিকুৱাৰমেণ্ট গুৱাহাটীখনত লাগে সেইধৰণে গাড়ী নাছিলে বা চব মানে জনা নাছিলে। গতিকে গাড়ী ব্যৱসায় আকৌ ড্ৰাইভাৰলৈ হেমুৰৰ বিষ, কাৰণ এইটো এটা সদায় থকা বস্তু বুলি এসময়ত মানুহে ভাবি লৈছিলে, এতিয়াও ইনফেক্ট আছে। গতিকে তাত দিলে, তাৰপিছত কি বুলি কয় এতিয়া কি হ'ল, এপ্লিকেশ্যন বেছ এটা টেকন'লজি আহিলে, য'ত কি বুলি কয় এপ্লিকেশ্যনটো মোবাইলটো ডাউনলোড কৰিব লাগে, তাৰপিছতে টিপি দিয়ে লগে লগে একদম ঘৰৰ সন্মুখত গাড়ীখন আহি পালেহি, ডেষ্টিনেশ্যনটো তেওঁ তাতে দিলে, ড্ৰাইভাৰজনে সোধাৰ প্ৰয়োজন নাই, গৈ তাত গৈ নমাই দিলে। নমাই দিয়াৰ পিছত তাতে ধুনীয়াকৈ ফেয়াৰটো এষ্টিমেটটো গোটেই হৈ পেলাই ওলাই আহিলে বিলখন, কোনো উইদাউট বাৰ্গেনিং কি বুলি কয় দি দিলে। আৰু শেহতীয়াকৈ আমাৰ ইয়াত এতিয়া গুৱাহাটীত মানে কি বিশেষকৈ কি হৈ আছে, প্ৰমোশ্যনেল কিছুমান এক্টিভিটিজ এতিয়া প্ৰতিটো কেব প্ৰভাইডাৰ যিবিলাক টেকন'লজি যোনে আছে তেওঁলোকে দি আছে, যেনেকৈ অ'লাও দি আছে, উবেৰ দি আছে। আমি গুৱাহাটীত বুলি ক'বলৈ গ'লে অ'লা আৰু উবেৰ আছে, পৰৱৰ্তী সময়ত আৰু কিবা কিবি আহিব বুলি ভাবিছোঁ, আহিলে ভাল কথা, ভাল খবৰ, আমাৰ কাৰণে ভাল হ'ব, ৰাইডাৰৰ কাৰণেও ভাল হ'ব। কিন্তু শেহতীয়াকৈ যিটো অ'লা বা উবেৰ যেতিয়া ইয়ালৈ আহিলে, তেতিয়া মানে কি হয় এটা ফেয়াৰ লিমিটটো বহুত কম কৰি দিলে, মানে যে কি বুলি কয় এজন মানুহে কি বুলি কয় আগতে অ'টো এখন লৈ পেলাই যদি ক'বলৈ যাব লগা হয়, কিন্তু ই মিনচ এইটোও নহয় যে কি বুলি কয় অ'টোৰ কাৰণে প্ৰত্যাহ্বান হৈছে, অ'টো পালি কমিছে, কিন্তু ৰেডিঅ' টেক্সি বা অ'লা উবেৰৰ যি সেৱা আমি গ্ৰহণ কৰি আছোঁ, খুব কম টকাত আমি গ্ৰহণ কৰি আছোঁ, কিন্তু তাৰ কাৰণে সেই মূল্য ভৰিবলৈ গৈ হয়তো ব্যৱসায়ীসকল বা যিসকল মালিক চালক সন্থা তেওঁলোকে বহু সময়ত কষ্টৰ সন্মুখীন হ'বলগীয়া হৈছে। অসমীয়া যুৱক এইসকল আৰু যুৱতীও আছে, আমি জানো আছে। আচলতে মই তাৰ মানে দুটামান কথা ক'লোঁ, আচলতে আমাৰ সন্থা বুলি পেলাই তেওঁ কাৰণে নহয়, আমি একোজন মঞ্চ এখন আমি গঠন কৰি ৰাখিছোঁ। আৰু দ্বিতীয়তে কি হ'ল, কি হ'ল অ'টো এখনো সেইধৰণেই লৈ আহিছিল, কিন্তু এতিয়া মানুহে দেখিলে যে কমত পাই আছে, এচি গাড়ী, চাৰিচকীয়া এচি এখন, বাহিৰত কমফৰ্ট জাৰ্ণি, সেইখিনি আমি জানো কমফৰ্ট। কিন্তু আপোনালোকে যিখিনি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে, যদি সেই প্ৰত্যাহ্বানৰ কথা অলপ কয়, কেনেধৰণৰ প্ৰত্যাহ্বান? কাৰণ আমাৰ সাধাৰণ মানুহৰ এটা ধাৰণা আছে যে গাড়ী এখন কিনি যদি মই অ'লা বা উবেৰত দিওঁ, তেতিয়াহ'লে মোৰ দুপইচা অধিক আৰ্জন হ'ব বা মই অলপ স্বচ্ছল এটা জীৱন পাম, কাৰণ গাড়ী এখনৰ ই এম আই হয়তো যদি সাধাৰণ গাড়ী এখনৰ 5,000 বা 6,000 টকা হয়, মই যদি মাহত 20,000 বা 25,000 টকা মই ঘটিব পাৰোঁ এখন গাড়ীৰ পৰা, তেতিয়াহ'লে মোৰ লাভৰ পৰিমাণটো যথেষ্ট পৰিমাণে থাকি যায়। সেইটো এটা সাধাৰণ ধাৰণা বা সাধাৰণ এটা অৱধাৰণা, কনচেপ্ট, কিন্তু সেই কনচেপ্টটো বহু সময়ত ফুলফিল নহয় বা কনচেপ্টটো আমি দেখোঁ যে সাৰ্থক হোৱা নাই। আপোনালোকে সমস্যাৰ সন্মুখীন হৈছে, নিজে 2-3খন গাড়ী লৈ ইয়াত হয়তো 7-8খন গাড়ীৰ মালিকো আছে, সেই সমস্যাখিনি, সেই সমস্যাখিনি কেনেধৰণে, কাৰণ সমস্যাখিনিৰ বিষয়ে জানিলে বা সেইখিনি সময়ত সাৱধানতা ল'লেহে হয়তো আৰু 2-1জন মানুহ আহিব, আগবাঢ়ি আহিব গাড়ী চলাবলৈ, বা অলপ চিন্তা কৰিব যে মই গাড়ী এখন অনৰ্থক অ'লা বা উবেৰত দিয়াতকৈ মই অকণমান বেলেগ কাম এটা ভাবোঁ বা বেলেগ কিবা এটা সৃজনীমূলক কামত মই সেই টকাখিনি খৰচ কৰোঁ। আচলতে কি হয়, আৰম্ভণিতে কি হয় তেতিয়া সংখ্যা, গাড়ীৰ সংখ্যা সীমিত আছিলে, গতিকে তেওঁলোকে বিভিন্ন প্ৰকাৰেৰে কি বুলি কয় আচলতে প্ৰমোশ্যনবিলাক আমাৰ অনাৰবিলাকৰ থ্ৰুদিয়ে কৰাইছিলে, তাৰোপৰি যিবিলাক ৰেজিষ্টাৰ্ড ড্ৰাইভাৰ আছিলে তেওঁলোকৰ থ্ৰুদি কৰাইছিলে, তাৰোপৰি ৰাইডাৰবিলাকো সেই সময়ত তেওঁলোকেও দেখিলে ইমান কমত কেনেকৈ পাৰে শ্বেয়াৰ কৰে, জানি পেলাই গম পালে যে নহয় এই ধৰণে কিবা এটা মূলধন এটা উলিয়াব পৰা যায়, প্ৰফিট এটা উলিয়াব পৰা যায়। তাৰপিছত মানুহে দিলে, গাড়ী দিলে, ঠিকে আছে, গাড়ী গুৱাহাটীখন বৰ বিশেষ আমি বেলেগ চহৰৰ লগত তুলনা কৰিব নোৱাৰোঁ। গুৱাহাটীখন কি বুলি কয় এখন সৰু চহৰে আছিলে, এতিয়াও আমি দিল্লী বম্বেৰ লগত ইমান
ইমান তুলনা কৰিব নোৱাৰোঁ। গতিকে কি হ'ল, যিমানখিনি গাড়ী থাকিব লাগিছিল তাতকৈ বেছি হৈ গ'ল। মানে কেছটো কি হ'ল, মোৰ গাড়ীখন দিছোঁ, মোৰ প্ৰফিট হ'ল, লাভ হ'ল, ড্ৰাইভাৰো ভাল আৰ্ণিং কৰিছে, ড্ৰাইভাৰকো দিছোঁ, ময়ো আৰ্ণিং কৰিছোঁ, দেখি পেলাই দেখিছোঁ যে এই ধৰণে যদি সদায় অসমীয়া মানুহৰ এটা স্বভাৱ আছে, আনক দেখি যি ব্যৱসায় নকৰক কিয় সেই ব্যৱসায় সাধাৰণতে আমি পি চি অ'ৰ ক্ষেত্ৰতো দেখিলোঁ, বা এতিয়া অ'লা উবেৰ ৰেডিঅ' টেক্সিৰ ক্ষেত্ৰতো সেইটো হৈ আছে বুলি মই ক'ব পাৰোঁ নিশ্চয়ভাৱে। নভৱানি চিন্তাকৈ যদি ব্যৱসায়টোত ভৰি দিয়ে লোকচানৰ সন্মুখীন হ'ব বা ব্যৱসায় চলাব নোৱাৰিলে। ইয়াতে এটা কথা কওঁ দেই, মানে কি হ'ল, ব্যৱসায়টো বাৰু চবেই কৰি আছে। এতিয়া এনেকুৱা মানুহ লগ পাইছোঁ যে হোষ্টেলত পঢ়ি আছে, মানে কলেজত পঢ়ি আছে, হোষ্টেলত থাকে, তাৰ এখন উবেৰ বা অ'লাত কিবা এখন গাড়ী লগাই মাক দেউতাকে কিনি দিয়ে, মাক দেউতাকে কিনি দিয়ে। বাট সেই তেনেক্ষেত্ৰত মানে মাইণ্ডছেটটো বেলেগ হয় যে কিবা এটা আহিলে হয়, গোটেই টোটেলি মানে বিজনেছ মাইণ্ডেড নহয়, ন' ডাউট। ইয়াতে আমাৰ 10-12 হাজাৰ গাড়ী আছে, আৰু সেইটো হিচাপত আপোনাৰ মনোজাই কোৱা নিচিনাকৈ ৰাইডাৰ কম আছে, বাট ৰাইডাৰ কম নহয়, একচুৱেলি ৰাইডাৰ কম এইটো কাৰণে নহয় বুলি কওঁ, মোৰ যিমানখিনি মোৰ নলেজত আছে মেক্সিমাম 35-40% মানুহে উবেৰৰ এণ্ড্ৰইড এপছটো ইউজ কৰে। হাঁ, যদিও আমাৰ গুৱাহাটীখন সৰু বেলেগ মেট্ৰ'ৰ তুলনাত, কিন্তু 35-40% মানুহে উবেৰ ইউজ কৰে। এতিয়াও বহুত মানুহে উবেৰ নাজানে, ধৰি লওক এতিয়া আমাৰ গুৱাহাটীৰ বাদে অসমৰ বিভিন্ন ঠাইৰ পৰা, আপাৰ আছাম, লোৱাৰ আছাম হওক, বা নৰ্থ ইষ্টৰ যিকোনো জেগাৰ পৰা অহা অহাৰ যোনবিলাক মেইন কৰিডৰ হওক, ISBT হওক, বা ৰেলৱে ষ্টেচন হওক, বা এয়াৰপৰ্ট হওক, তাতে মেক্সিমাম মানুহে এতিয়াও মানে নৰ্মেল কমন এই য'ত বাৰ্গেনিং হয় যে আমুকত ইমান টকা লাগিব, তামুকত ইমান টকা লাগিব, সেইটো হিচাপতে অহা যোৱা কৰি আছে। ত' সেই বস্তুটো যেতিয়া মানে অলপমান বাঢ়িব, তো আমাৰ যোনটো এতিয়া প্ৰব্লেম হৈ আছে, ন' ডাউট গাড়ী বহুত হৈছে আৰু বহুত হোৱাৰ কাৰণে আপোনাৰ ৰাইডবিল কমি গৈছে, ছ' সেইখিনি বস্তু অলপ ঠিক হ'ব মোৰ হিচাপত প্ৰথম কথা। আৰু দ্বিতীয় কথাটো হ'ল, এইটো এতিয়া আমি আমাৰ মানুহকেইজনে আমি এইটো বিজনেছ হিচাপে লৈ আছোঁ, যে এইটো টোটেলি আমি অলপ প্ৰফিট এণ্ড লছৰ ওপৰত গোটেইখিনি বেছ কৰোঁ। বাট মই যেনেকৈ ক'লোঁ যে এই যে কলেজত পঢ়ি থকা ল'ৰা এজনে গাড়ীখন চলাই আছে, দি আছে, তাৰ মানে এইটো নহয় যে চলাই আছে, নামত চলাই আছে, দি আছে, কিন্তু ড্ৰাইভাৰৰ কাৰণ সেই এনেকুৱা এজন বা দুজনে নহয়, এনেকুৱা বহুত কেইজন মানুহ আছে। তো সেই তেখেতসকলৰ গাড়ী যোনবিলাকে চলাই ফুৰে, সেই সিহঁতৰ অটোপালিবিলাক বেছি হয়। মই এখন মঞ্চতে আৰু এটা বস্তু মই ক'ব বিচাৰিছো যে অপৰচুনিটি ইয়াতে বহুত আছে, বিশেষকে আমাৰ যিমানবিলাক নিবনুৱা আছে, নিবনুৱাবিলাক মানে অসমৰ যিকোনো জেগা নিবনুৱা যদি এখন মানে কমাৰ্চিয়েল লাইচেঞ্চ আছে, তেখেতসকলক মষ্ট ৱেলকাম গুৱাহাটীৰ আহি পিনে উবেৰ চলাবৰ কাৰণে। কাৰণ এনেই ঘৰত বহি থাকিলেতো একো লাভ নাই, কাৰণ মই এতিয়া কেতিয়াবা মই ঘৰলৈ গ'লে দেখোঁ মানে ধৰি লওক পঢ়া শুনা কৰিছে, চাকৰি পোৱা নাই, দিনৰ দিনটো কেৰম খেলি বা কিবা কিবি কৰি গোটেই সময়খিনি বৰবাদ কৰি আছে। তেনেক্ষেত্ৰত তেখেতৰ ঘৰখনৰ কাৰণে এইটো বুজা, কিন্তু এখন ঘৰৰ কাৰণে বুজা। তো সেইকাৰণে তেখেতসকলক মই এটা এখন মঞ্চতে মই এটা মানে ক'ব বিচাৰিছোঁ, আহ্বান জনাব বিচাৰিছোঁ যে তেখেতসকলে আহক, কমাৰ্চিয়েল লাইচেঞ্চ এখনৰ কাৰণে এপ্লাই কৰক, বা যিমানখিনি ক্ৰাইটেৰি আছে সেইখিনি ফুলফিল কৰক, আৰু গুৱাহাটীলৈ যদি আহক তেতিয়া মানে ধৰি লওক মিনিমাম কিবা এটা ইনকাম, ভাল ইনকাম এটা কৰিব পাৰিব। আৰু ইয়াতে আমাৰ এই মানে নিজে গাড়ী এখন যধে মধে ক্ৰয় কৰাতকৈ যিসমূহ গাড়ী ইতিমধ্যে আছে ৰাজপথত বা আপোনালোকৰ লগতো কথা বতৰা পাতি তেওঁলোকে নিজে আহি এখন কমাৰ্চিয়েল লাইচেঞ্চ ল'ব লাগে আৰু গাড়ী চলোৱা পেচাটোকো আৰামত নিজৰ কাৰণে ল'ব পাৰে, ভাল এটা উপাৰ্জন হ'ব। আপোনাৰ কাষলৈ আহিছোঁ, আপোনাৰ গাড়ী কেইবাখনো আছে বুলি ইতিমধ্যে আমি গম পাইছোঁ, কেইখন গাড়ী? দুখন চলি আছে, দুখন চলি আছে। মই একচুৱেলি গাড়ী বিজনেছটো কৰিম বুলি ভাবি আছিলোঁ, কিন্তু একচুৱেলি মানে চবেই কৈ থাকে গাড়ী বিজনেছত বহুত ৰিস্ক থাকে, গতিকে মই আগবাঢ়িব পৰা নাছিলোঁ। তেতিয়া দেখিলোঁ যে ওলা উবেৰ আহিছে মাৰ্কেটত, বোলে গুৱাহাটীত ওলা উবেৰ চলিছে, চবৰ পৰা আইডিয়াবোৰ লৈছোঁ যে ভাল, প্ৰফিটো ভাল আছে, তাৰপিছত আপোনাৰ মানে মানে স্মাৰ্টফোনত আপোনাৰ হয় সুবিধাটো গোটেইখিনি, তাৰপিছত সেইখিনি চাই মই আগবাঢ়ি লৈছিলোঁ বিজনেছটো কৰিব। কিন্তু এতিয়ালৈকে ঠিকেই চলি আছে, কিন্তু মানে কথাটো কি, সন্তুষ্ট নে আপুনি? সন্তুষ্ট মানে প্ৰথম ষ্টাৰ্টিং যোনটো আছিলে এতিয়া, কিন্তু সেইটো একচুৱেলি সন্তুষ্ট নাই, এইটো মানে এতিয়া অলপ হেডেক হৈছে। আগত এতিয়া আগতে যেনেকুৱা আছিলে মানে কি হৈছে, মানে যিমানটো হেৰি গাড়ী যিমান হৈ আছে একচুৱেলি ৰাইডাৰ একচুৱেলি কম হৈছে। এই পল্লৱে যোনটো একচুৱেলি কথা ক'লে, চালকৰ সমস্যা আছে, প্লাছ ৰাইডাৰ অকণমান মানে আপোনাৰ ধৰি লওক 30-40% আছে, যদি সেইটো 70%লৈকে গুচি যায় বা 80%লৈকে গুচি যায় তেতিয়া আমাৰ বিজনেছটো ইউজেজটো বঢ়াব লাগে, সেইটো কথা। মানে গাড়ী এখন কিনাতে সকলোৱে গুৰুত্ব দি আছে, গাড়ীখন কেনেকৈ চলিব বা কেনেকৈ ব্যৱসায়টো আগবাঢ়িব সেইটো লৈ কোনো ভাবা নাই। এতিয়া কিছুমান মানুহে যেনেকৈ পল্লৱদাই ক'লে হোষ্টেলত পঢ়ি আছে, ঘৰৰ পৰা ছাপৰ্ট কৰিছে, গাড়ীখন ল'লে,
সেইবোৰ মানুহৰ এটা মানে মনত ভাবিলে আৰু মোৰ ইনষ্টলমেণ্টটো ওলালেই হৈ থাকিলে, ইনষ্টলমেণ্টটো 6,000-7,000 টকা যদি ওলাই যায় সেইটো হৈ গ'ল আৰু, কিন্তু বিজনেচটো কেনেকৈ আগবঢ়াব, আজি এখনৰ পৰা 3খন-4খন কেনেকৈ গাড়ী কৰিব সেইটো নাভাবে কথাটো। আৰু কি হয়, আমাৰ প্ৰায় অলপ ভালেই পইচা আমাৰ কি হয় চলোৱা মানুহক গুচি যায়, ড্ৰাইভাৰৰ তাত মানে ভাল পইচা আমাৰ গুচি যায়, তো সেইটো হিচাপত কি হয় এটা মনোপলি হৈ গৈছে ড্ৰাইভাৰবোৰৰ, কম পইচাত নচলে। আপুনি যদি কয় যে চোৱা মোৰ ট্ৰিপটো হৈছে 100 টকা, মই যদি তোমাক দিওঁ 40 টকা বা 50 টকা, তো তেনেকুৱা নহয়, চবৰে এটা মানে ডিমাণ্ড হৈ গৈছে। আৰু এনেকুৱা হয় নেকি বহু সময়ত ধৰি লওক ওচৰৰ ট্ৰিপ ল'ব নোখোজে? তেনেকুৱা সেই ধৰণৰ কাহিনী কেইটামান, তাৰ আগতে দুটামান কথা কৈ লওঁ। ওচৰৰ ট্ৰিপৰ কাহিনীটো কম, মানে কেছটো কি হৈছে, আৰম্ভণিতে সঁচা কথা ক'লে হেলিকপ্টাৰ যেনেকৈ ভাড়া কৰিলে পইচা পাই যায় তেনেকৈ দিলে, মানে এইটো এটা প্ৰমোশ্যনেল ইনচেঞ্চ। যেনেকৈ প্ৰথমতে যে কি বুলি কয় মাংস ভাত ধুনীয়াকৈ ট্ৰিপটোৰে বনাই পেলাই যে 40 টকাতে দিয়ে যায়, পিছত গৈ 150 টকা হ'ল, মানুহে খাবলৈ নাযায়, কিন্তু এতিয়ালৈকে মানে সেইখিনি সময় নাই, মানে কি হ'ল সেই মানে তেনেকৈ দি দিলে, মানে আমি আনএক্সপেক্টেড গতিকে পালোঁ নহয়, ভাল কথা। এতিয়া কেইটামান ইয়াতে মানে কেইটামান প্ৰব্লেম আহে, যেনেকৈ এসময়ত কেছটো কি আছিলে ড্ৰাইভাৰক লৈ পেলাই আমি কৈ আছোঁ দেই, আচলতে আমি অৱশেষত কেতিয়াবা কেতিয়াবা নিজেও নামি দিছোঁ, কিন্তু আমাৰ এইটো পেচা নহয়, উপায় নাই, কিন্তু গাড়ীখনৰ EMIটো দিবই লাগিব। আৰু গাড়ী এখন যেতিয়া কমাৰ্চিয়েল যেতিয়া গাড়ী এখন যেতিয়া থাকিব ন, গাড়ীখনৰ খৰচ প্ৰথমতে নতুনতে ফিনফিনীয়া, কোনো প্ৰব্লেমেই নাই, হ্যাঁ একো এটা শব্দ নাই, ঠিক আছে। তাৰপিছত লাহে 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 গাড়ীখনে বহুত খৰচ, ই হাতীৰ নিচিনা খৰচ হয় তাতে, বহুত খৰচ। হ্যাঁ হ্যাঁ, এতিয়া কথাটো হ'ল কি, এই যেতিয়া কাৰোবাৰবিলাক যেতিয়া হ'ব নহয়, হোৱাৰ লগে লগে কেছটো কি হৈছে, তেতিয়া মালিকো চহকী কোনোবাই শুনিছে হয় নেকি ইমান টকা সিমান টকা দি দিলে। এতিয়া মই কোম্পানীবিলাকৰ নাম নকওঁ, কোনোবাই কৈছিলে গাড়ীখন পাৰ কিলোমিটাৰত 24 কিলোমিটাৰ যাব, লৈ ল'লে চখতে গাড়ী 24 কিলোমিটাৰ মোৰ গাড়ী এনেকুৱা হ'ব, মোৰ ইমান ৰানিং হ'ব, ইমান টকাটো পামেই, এই এদিনত মোৰ 3,000 টকা পাই যাম। এতিয়া যেতিয়া ফিল্ডত চলিছে দেখিছে গাড়ীখন 10 কিলোমিটাৰ ৰান নকৰে পাৰ লিটাৰৰ এগেনষ্টত, এতিয়া সিহঁতে মোৰ সিহঁতে কোম্পানীক গালি পাৰি থাক, সদায় চাৰ্ভিচিঙক ফোন, সেইটো এটা বৰ ইণ্টাৰেষ্টিং ফেক্ট এটা আমাৰ চলি আছে। এখন গাড়ী নহয় বহুকেইখন, বহুকেইটা অলপ বহু ধৰণৰ সমস্যা থাকে গাড়ী এখন, আমাৰ প্ৰায়বোৰৰ ঘৰতে গাড়ী যিসকলৰ আছে সমস্যা যথেষ্ট থাকে। ব্যক্তিগতভাৱে ব্যৱহাৰ কৰিলেও আমি সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়, ব্যৱসায়িক ভিত্তিত ব্যৱহাৰ কৰিলেতো অনবৰতে ৰাস্তাত দৌৰি থাকিবলগীয়া হয়, গাড়ীখনৰ বিভিন্ন সমস্যা ওলায়। আৰু আৰু এজন ব্যক্তি আছে মোৰ কাষত, তেওঁৰ পৰা অলপ জানিব বিচাৰিম, আপুনি কেনেদৰে আহিলে, আপোনাৰ পৰিচয়টো অকণমান। মোৰ নাম কিশোৰ বৰা, মই আপোনাৰ 2007 এম কম পাছ কৰিছোঁ, মই তাৰপিছত ফাৰ্মা কোম্পানী জইন কৰিলোঁ, এৰাউণ্ড 6-7 ইয়াৰ্ছ মই কাম কৰিলোঁ, তাৰপিছত এতিয়া চব আমাৰ ওচৰৰে চিনাকিয়ে গাড়ী দিয়া দেখা পাই মই দিলোঁ, দেখাক দেখি দিলোঁ বুজা বুজি চিষ্টেমতে দিলোঁ বাৰু, কিন্তু গৈ থৈ এতিয়া ড্ৰাইভাৰৰ ক্ৰাইচিছ, গাড়ী বহি থাকে, এতিয়া নিজে চলাব লগা হয় কেতিয়াবা, এনেকুৱা সেই প্ৰব্লেমটো সেইটোৱে আৰু, চব মানে কমন প্ৰব্লেম, এইটো আমাৰ ড্ৰাইভাৰটোৱে চবতকৈ কমন ডাঙৰ প্ৰব্লেম হৈছে আমাৰ কাৰণে। হয়, আমি কথা পাতিম, আমি তেওঁলোকৰ বিভিন্ন প্ৰতিভা আছে, কোনোবাই গান গায়, কোনোবাই হয়তো ভাল লিখে, আৰু কবিতা আবৃত্তি কৰা মানুহো আছে আমাৰ মাজত, মনোজ লস্কৰ আছে, মনোজ লস্কৰৰ বিষয়ে বহুতেই জানে, তেওঁ প্ৰডাকশ্যনৰ লগত জড়িত এজন মানুহ, অভিজ্ঞতা আছে, গাড়ী চলোৱাৰ অভিজ্ঞতা, বিভিন্ন হাস্যমধুৰ অভিজ্ঞতাও আছে, তেওঁলোকে আমাক জনাব। কিন্তু এইখিনিতে সময় হৈছে খন্তেক বিৰতিৰ।